UPPL BJP আমাৰ চৰকাৰ আছে কোকৰাজাৰত আমাৰ চৰকাৰ আছে দিশপুৰত আৰু মোদী জিয়ে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিব বিটিআৰত শান্তিৰ বাবে বিজেপি আৰু UPPLৰ চৰকাৰ এখন অত্যন্ত প্ৰয়োজনীয় বিটিসি বা বিটিআৰৰ প্ৰগতিৰ বাবে আমাক UPPL আৰু বিজেপিক চৰকাৰ লাগে আৰু তেতিয়াহে আমাৰ এই অঞ্চলে শান্তি সমৃদ্ধি আৰু প্ৰগতিৰ খোজত আগবাঢ়িব পাৰিব মই ৰাইজক হেহে আমাৰ উমৈহতীয়া পাৰ্টী জয়ন্ত বসুমতাৰী ডাঙৰিয়াক ট্ৰেক্টৰৰ ছবিত ভোট দিবলৈ আহ্বান জনাইছো অসমত চাৰিটা ফেজ আছে চাৰিটা ইলেকশ্যন আছে তিনিটা আমি অনায়াসে জিকিম ধুবুৰীত প্ৰতিদ্বন্দ্বিতা হ'ব তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা আমি দেখা পাম যে কোন জিকিব সেই খাহি মাৰিব কিন্তু তিনিটা ছিটত আমি 100% জিকিম চক UPPL আৰু বিজেপিৰ মিত্ৰতা দুটা ৰাজনৈতিক দলৰ মিত্ৰতা নহয় বিটিআৰৰ শান্তি সমৃদ্ধি আৰু প্ৰগতিৰ বাবে হোৱা মিত্ৰতা UPPL আৰু বিজেপিৰ যেতিয়াৰ পৰা চৰকাৰ হৈছে তেতিয়াৰ পৰা আমাৰ ৰাজ্যখনত বিশেষকৈ বিটিআৰত বোমা বিস্ফোৰণ নাই গ্ৰেনেড ব্লাষ্ট নাই গুলিয়াগুলি নাই একো নাই এতিয়া মানুহে বন্দুকেদি ভোট নোখোজে হাতযোৰ কৰি ভোট খোজে মানুহৰ পৰা এই পৰিৱৰ্তনটো স্থায়ী কৰিব লাগে সেইকাৰণে এইটো ৰাজনৈতিক মিত্ৰতা নহয় এইটো অসম আৰু বিটিআৰৰ বৃহত্তৰ স্বাৰ্থত হোৱা মিত্ৰতা কিছুমান জনজাতীয় লোকসকলৰ কিছুমান নিজা চিন্তাধাৰা থাকে সেইবিলাকত বৰ বেছি আমি নজৰ ৰাখিব নালাগে কিয় কাৰণে তেওঁলোকৰ এটা নিজস্ব জীৱনশৈলী আছে নিজস্ব জীৱন আছে আৰু এইবিলাক কথা আমি বেছিকৈ পাতি থাকোঁ কাৰণে তেওঁলোক আমাৰ ওপৰত খঙাল হৈ পৰে আজি যদি এজন জনজাতীয় লোকে নিজৰ দৰে জীয়াই থাকিব খোজে তাক আমি বাধা দিব নালাগে আৰু এইবিলাকত বহুত বেছি বাধা দিওঁ পেপাৰে পত্ৰই আমি জেনেৰেল মানুহবিলাকে বেছিকৈ লিখালিখি কৰোঁ সেইকাৰণে মানুহবিলাকে আমাক বেয়া পাই যায় ক'ৰবাত 10 টকা এটা কোনোবাই পুৰণা 10 টকা নোট এটা ল'লেই কিন্তু কি কৰিব সেইকাৰণে এটা বেঞ্জামিনৰ নিউজটো গোটেই ভাৰতত যাব পাৰে নেকি এটা 10 টকা নোট এটালৈ শুই আছে বেচেৰাই গোটেই নোটখিনি গণ্টি কৰিলে 5000 টকাও নহয় এইটোকে চেনচেশ্যনেল জাৰ্ণেলিজিম কৰাৰ প্ৰয়োজন নাথাকে তাৰ ফলত কি হয় জনজাতীয় মানুহবিলাকে মনত দুখ পায় কাৰণ জাৰ্ণেলিষ্টবিলাকতো চব মেক্সিমাম নন ট্ৰাইবেল থাকে তেওঁলোকে মনত দুখ পায় আৰু দুখ পাই তেওঁলোক আমাৰ মাজৰ পৰা আঁতৰি যায় সেইকাৰণে মই কৈছোঁ যে চেনচেশ্যনেল কিয় লাগে বজাৰত ইমান ভাল ভাল নিউজ আছে চাওক আজিকালি অসমত এতিয়া মাইনৰিটি মেজৰিটি বুলি নাই মানুহে মানুহ বুলি ভোট দি আছে মহিলাই মহিলা বুলি ভোট দি আছে পুৰুষ পুৰুষ বুলি ভোট দি আছে এতিয়াতো আকৌ এবাৰ মোদী চৰকাৰ মাইনৰিটি মহিলাও নাচি আছে সেইকাৰণে বৰ্তমান মাইনৰিটি মেজৰিটিৰ চিনটো বহুত বেছি নাই সকলোৱে ডেভেলপমেণ্টৰ এই যজ্ঞত সকলোৱে নিজৰ আহুতি আগবঢ়াইছে